নমস্কাৰ। আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ সন্ধিয়াৰ আঞ্চলিক বাতৰি পঢ়িছো পুলক গগৈয়ে আৰু মোৰ সৈতে আছে মৰমী কাশ্যপ। এতিয়াৰ প্ৰধান বাতৰিসমূহ হৈছে বিটিচি পৰিষদীয় নিৰ্বাচনৰ প্ৰথম পৰ্যায়ত বাক্সা আৰু ওদালগুৰি জিলাৰ 21টা সমষ্টিত অহা সোমবাৰে অনুষ্ঠিত হ'বলগীয়া ভোটগ্ৰহণৰ পৰিপ্ৰেক্ষিতত আজি সন্ধিয়া নিৰ্বাচনী প্ৰচাৰৰ সামৰণি। এই নিৰ্বাচনৰ বাবে অহা 7 আৰু 10 ডিচেম্বৰত ৰাজ্য চৰকাৰৰ স্থানীয় বন্ধ ঘোষণা। বিটিচি অঞ্চলৰ প্ৰতিটো জাতি জনগোষ্ঠীৰ উন্নয়নৰ বাবে প্ৰয়োজনীয় ব্যৱস্থা গ্ৰহণ কৰা হৈছে বুলি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ মন্তব্য। আগন্তুক স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচনৰ বাবে মৰিগাঁও আৰু নগাঁও জিলাৰ সমষ্টিকেইটাত ভোটগ্ৰহণৰ বাবে প্ৰশাসনৰ যাৱতীয় প্ৰস্তুতি অব্যাহত। আৰু নতুন দিল্লীত কেন্দ্ৰীয় চৰকাৰ আৰু আন্দোলনকাৰী কৃষক সংস্থাসমূহৰ প্ৰতিনিধিৰ মাজত পঞ্চমলানি আলোচনা। বিটিচিৰ পৰিষদীয় নিৰ্বাচনৰ প্ৰথম পৰ্যায়ত অহা সোমবাৰে অনুষ্ঠিত হ'বলগীয়া বাক্সা আৰু ওদালগুৰি জিলাৰ 21টা সমষ্টিৰ প্ৰচাৰ অভিযানৰ আজি সন্ধিয়া সামৰণি পৰিছে। অহা সোমবাৰে অনুষ্ঠিত হ'বলগীয়া ভোটগ্ৰহণৰ বাবে নিৰ্বাচন বিভাগে ব্যাপক প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ কৰি তুলিছে। এই প্ৰথম পৰ্যায়ত 130 গৰাকী প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বিতা কৰিব। প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণৰ বাবে 1739টা ভোটগ্ৰহণ কেন্দ্ৰ স্থাপন কৰা হৈছে আৰু এই কেন্দ্ৰসমূহত 13,59,000ৰো অধিক ভোটদাতাই ভোটাধিকাৰ সাব্যস্ত কৰাৰ সুযোগ লাভ কৰিব। সোমবাৰৰ ভোটগ্ৰহণৰ বাবে প্ৰশাসনে ইতিমধ্যে নিৰাপত্তা ব্যৱস্থা কটকটীয়া কৰি তুলিছে আৰু দুয়োখন জিলাৰ পৰিস্থিতিৰ ওপৰত নিৰন্তৰ দৃষ্টি ৰাখিছে। আজি নিৰ্বাচনী প্ৰচাৰৰ অন্তিম দিনা বিভিন্ন ৰাজনৈতিক দল, সংগঠন আৰু প্ৰাৰ্থীয়ে ভোটদাতাক আকৰ্ষণৰ বাবে চেষ্টা অব্যাহত ৰাখে। আনহাতে দ্বিতীয় পৰ্যায়ত 10 ডিচেম্বৰত চিৰাং আৰু কোকৰাঝাৰ জিলাৰ 19খন আসনৰ বাবে ভোটগ্ৰহণ কৰা হ'ব। এই পৰ্যায়ত 10,23,000ৰো অধিক ভোটদাতাই 111 গৰাকী প্ৰাৰ্থীৰ ভাগ্য নিৰ্ণয় কৰিব। দ্বিতীয় পৰ্যায়ত ভোটগ্ৰহণৰ বাবে 1207টা ভোটগ্ৰহণ কেন্দ্ৰ স্থাপন কৰা হৈছে। ৰাজ্য চৰকাৰে 2টা পৰ্যায়ত অনুষ্ঠিত হ'বলগীয়া বিটিচি নিৰ্বাচনৰ পৰিপ্ৰেক্ষিতত অহা 7 আৰু 10 ডিচেম্বৰত স্থানীয় বন্ধ ঘোষণা কৰিছে। আজি এক চৰকাৰী বিজ্ঞপ্তিযোগে এই কথা প্ৰকাশ কৰিছে। ইয়াৰ পৰিপ্ৰেক্ষিতত বিটিচি অঞ্চলত সকলো ধৰণৰ চৰকাৰী আৰু বেচৰকাৰী কাৰ্যালয়, অনুষ্ঠান প্ৰতিষ্ঠান, উদ্যোগ, কল কাৰখানা, বেংক আদি বন্ধ থাকিব। উল্লেখযোগ্য যে 7 ডিচেম্বৰত বাক্সা আৰু ওদালগুৰি জিলা আৰু 10 ডিচেম্বৰত কোকৰাঝাৰ আৰু চিৰাং জিলাত নিৰ্বাচন অনুষ্ঠিত হ'ব। ৰাজ্য চৰকাৰে বিটিচি অঞ্চলৰ প্ৰতিটো জাতি জনগোষ্ঠীৰ উন্নয়নৰ বাবে প্ৰয়োজনীয় ব্যৱস্থা গ্ৰহণ কৰিছে। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে বাক্সা জিলাৰ ডুমুনিত আজি এখন বিশাল নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰি এই কথা প্ৰকাশ কৰে। শ্ৰীসোণোৱালে কয় যে বিজেপিয়ে পৰিষদ গঠন কৰিলে ইয়াৰ অধীনৰ 4খন জিলাকে পৰ্যটন ক্ষেত্ৰ হিচাপে গঢ়ি তোলা হ'ব। তেওঁ বিগত 15 বছৰে BPF দলে অঞ্চলটোৰ উন্নয়নত ব্যৰ্থ হৈছে বুলি মন্তব্য কৰে। শ্ৰীসোণোৱালে কয় যে কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰে বিটিচিৰ উন্নয়নৰ বাবে প্ৰদান কৰা ধন BPFয়ে সঠিকভাৱে ৰূপায়ণ কৰিব পৰা নাই। আজি প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ প্ৰচাৰৰ সামৰণিৰ দিনা অনুষ্ঠিত এইখন সভাত যথেষ্ট সংখ্যক ৰাইজৰ উপস্থিতিয়ে বিটিচিত এইবাৰ BJPয়ে পৰিষদ গঠন কৰিব বুলি তেওঁ মন্তব্য কৰে। মুখ্যমন্ত্ৰীগৰাকীয়ে বিটিচি নিৰ্বাচনত ভাৰতীয় জনতা পাৰ্টীয়ে জয়লাভ কৰিলে অঞ্চলটোত এক শান্তিৰ পৰিৱেশ গঢ় লৈ উঠিব বুলি আশা প্ৰকাশ কৰে। তিৱা স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচন অহা 17 ডিচেম্বৰত অনুষ্ঠিত হ'ব। পুৱা 7:30 বজাৰ পৰা আৰম্ভ হোৱা ভোটগ্ৰহণ বিয়লি 4:30 বজাত সামৰণি পৰিব। 19 ডিচেম্বৰত ভোটগণনা কৰা হ'ব। এই স্বায়ত্তশাসিত পৰিষদৰ নগাঁও জিলাৰ অন্তৰ্গত সমষ্টিকেইটাৰ ভোটগ্ৰহণ সুচাৰুৰূপে অনুষ্ঠিত কৰাৰ বাবে জিলা প্ৰশাসনে যাৱতীয় প্ৰস্তুতি অব্যাহত ৰাখিছে। ভোটগ্ৰহণত নিয়োজিত বিষয়া কৰ্মচাৰীসকলক অহা 7 ডিচেম্বৰৰ পৰা 12 ডিচেম্বৰলৈ প্ৰশিক্ষণ প্ৰদান কৰা হ'ব। ভোটগণনাত নিয়োজিত কৰ্মীসকলক 14 ডিচেম্বৰত প্ৰশিক্ষণ প্ৰদান কৰা হ'ব। জিলাখনৰ মুঠ 10টা সমষ্টিৰ বাবে 38 গৰাকী প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বিতা কৰিছে। সমষ্টিকেইটাৰ অধীনৰ 102টা কেন্দ্ৰত ভোটগ্ৰহণ অনুষ্ঠিত হ'ব। এই সমষ্টিকেইটাত মুঠ 80,242গৰাকী ভোটদাতা আছে। উল্লেখযোগ্য যে মৰিগাঁও জিলাৰ অন্তৰ্গত স্বায়ত্ত পৰিষদৰ নিৰ্বাচনৰ বাবে 19টা পৰিষদীয় সমষ্টিৰ বাবে মুঠ 60গৰাকী প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বিতা কৰিছে। জিলাখনত 193টা ভোটগ্ৰহণ কেন্দ্ৰ স্থাপন কৰা হ'ব। এই সমষ্টিকেইটাত 141,429গৰাকী ভোটদাতাই ভোটৰ অধিকাৰ সাব্যস্ত কৰিব। ইতিমধ্যে ৰাজ্যৰ তথ্য প্ৰযুক্তি বিভাগৰ যুটীয়া সচিব ইন্দ্ৰাণী লহকৰক ৰাজ্য চৰকাৰে নিৰ্বাচনী পৰ্যবেক্ষক হিচাপে নিযুক্তি দিছে। ইফালে নিৰ্বাচনৰ পৰিপ্ৰেক্ষিতত বিভিন্ন ৰাজনৈতিক দলে প্ৰচাৰ অভিযান তীব্ৰতৰ কৰি তুলিছে বুলি আমাৰ সংবাদদাতাই জানিবলৈ দিছে।
রাজ্য সরকারে দিহিং পাটকাইক রাষ্ট্রীয় উদ্যান হিসাবে স্বীকৃতি দিয়ার বাবে বিহিত ব্যবস্থা গ্রহণ করেছে। রাজ্যপাল অধ্যাপক জগদীশ মুখীয়ে এই সন্দর্ভত জারি করা প্রাথমিক জাননী জারি করেছে। দিহিং পাটকাইক রাষ্ট্রীয় উদ্যান হিসাবে স্বীকৃতি দিয়ার পূর্বে ইয়ার লগত জড়িত ভূমির লগতে আন আনুষঙ্গিক বিষয়সমূহ পুঙ্খানুপুঙ্খভাবে তদন্ত করিবলৈ তিনিচুকীয়া আৰু ডিব্ৰুগড় জিলা উপায়ুক্তক নির্দেশ দিছে। কোভিড নাইন্টিনৰ বিৰুদ্ধে যুঁজখনত জয়ী হোৱাৰ বাবে অৱলম্বন কৰিবলগীয়া সঠিক আচৰণ সন্দৰ্ভত সজাগতা সৃষ্টিৰ উদ্দেশ্যে আকাশবাণী গুৱাহাটীৰ আঞ্চলিক বাতৰি বিভাগে ব্যাপক সজাগতা অভিযান অব্যাহত ৰাখিছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আহ্বানক্ৰমে কোভিডৰ বিৰুদ্ধে অব্যাহত থকা এই জন আন্দোলনত ৰাজ্যখনৰ বিভিন্ন ক্ষেত্ৰৰ জনপ্ৰিয় ব্যক্তিসকলে অংশ লৈ জনসাধাৰণক কৰোণাৰ বিৰুদ্ধে অৱলম্বন কৰিবলগীয়া সাৱধানতা সম্পৰ্কে অৱগত কৰি আহিছে। কাৰ্যসূচীত অংশগ্ৰহণ কৰি দন্ত চিকিৎসক ডাক্তৰ সুস্মিতা ডেকাই এইদৰে কয়। আপোনালোক সকলোৱে দেখিছে কিদৰে কোভিড নাইণ্টিন নামৰ মহামাৰীটোৱে গোটেই বিশ্বতে এক সন্ত্ৰাসৰ সৃষ্টি কৰিছে। বৰ্তমান বহুতো দেশত এই ৰোগৰ দ্বিতীয়টো ঢৌ আৰম্ভ হোৱা দেখা গৈছে। আমি সকলোৱে সাৱধানতা অৱলম্বন কৰিলে নিশ্চয় এই ভাইৰাছৰ বিৰুদ্ধে যুঁজ দিব পাৰিম। ঘৰৰ পৰা বাহিৰলৈ ওলাই গ'লে নাক আৰু মুখ থকাকৈ মাস্কখন পিন্ধিবলৈ কেতিয়াও নাপাহৰিব। চাবোনেৰে সঘনাই হাত দুখন ধুৱক। চাবোন উপলব্ধ নহ'লে চেনিটাইজাৰো প্ৰয়োগ কৰিব পাৰে। লেতেৰা হাতেৰে চকু নাক মুখ চোৱাৰ পৰা বিৰত থাকক। প্ৰয়োজন নহ'লে জনসমাগম হোৱা ঠাইলৈ নাযাব। এজনে আনজনৰ পৰা অতি কমেও দুগজ দূৰত্ব বজাই ৰাখিব। যিহেতু এই ভাইৰাছৰ বিৰুদ্ধে এতিয়ালৈ কোনো ভেকচিন প্ৰস্তুত হোৱা নাই, গতিকে সাৱধানতা আৰু সজাগতা অৱলম্বন কৰিলে আমি নিশ্চয় এই ভাইৰাছৰ আক্ৰমণৰ পৰা দূৰত থাকিব পাৰিম। সাৱধানে থাকক, সুস্থ থাকক। ধন্যবাদ। আপোনালোকে বাতৰি শুনিছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পৰা। শ্ৰোতাসকলে এই বাতৰি আমাৰ ইউটিউব চেনেল এ আই আৰ নিউজ গুৱাহাটী অথবা নিউজ অন এ আই আৰ এপ যোগেও শুনিব পাৰিব। নতুন দিল্লীত আজি বিয়লি অনুষ্ঠিত হয় কেন্দ্ৰীয় চৰকাৰ আৰু আন্দোলনকাৰী কৃষকসকলৰ প্ৰতিনিধিৰ মাজত পঞ্চমলানী আলোচনা। আমালৈ অহা শেহতীয়া বাতৰি মতে এই আলোচনা এতিয়াও অব্যাহত আছে। আলোচনাত কেন্দ্ৰীয় কৃষিমন্ত্ৰী নৰেন্দ্ৰ সিং টোমৰৰ লগতে উপস্থিত আছিল ৰেলমন্ত্ৰী পীয়ুষ গোয়েলো উপস্থিত আছে। উল্লেখযোগ্য যে ৰাষ্ট্ৰীয় কৃষিনীতিৰ বিৰুদ্ধাচৰণ কৰি কৃষকসকলে চলাই থকা আন্দোলনৰ সমাধান সূত্ৰ উলিওৱাৰ বাবে এই আলোচনা চলাই থকা হৈছে। যোৱা 3 ডিচেম্বৰত অনুষ্ঠিত হোৱা চতুৰ্থলানি আলোচনা সৌহাৰ্দ্যপূৰ্ণ আছিল আৰু দুয়োপক্ষই নিজৰ মতামত স্পষ্টভাৱে প্ৰকাশ কৰিছিল যদিও আলোচনা আধৰুৱা হৈ থকাৰ ফলত আজি পুনৰ বৈঠক অনুষ্ঠিত হয়। বাণিজ্য বিভাগৰ ৰাজ্যমন্ত্ৰী সোম প্ৰকাশেও অংশ লোৱা আজিৰ বৈঠকত 40টা আন্দোলনকাৰী কৃষক সন্থাৰ প্ৰতিনিধিয়ে অংশ লৈছে। আলোচনাৰ সময়ত কৃষিমন্ত্ৰীগৰাকীয়ে স্পষ্ট কৰি দিছে যে চৰকাৰে কৃষকসকলৰ কল্যাণ সাধনৰ ক্ষেত্ৰত সম্পূৰ্ণ প্ৰতিশ্ৰুতিবদ্ধ। অসম বিধানসভাৰ শীতকালীন অধিৱেশন অহা 28 ডিচেম্বৰৰ পৰা 3-দিনীয়া কাৰ্যসূচীৰে দিছপুৰত অনুষ্ঠিত হ'ব। অধিৱেশনৰ কালচোৱাত ৰাজ্যখনৰ বিভিন্ন গুৰুত্বপূৰ্ণ বিষয় লৈ আলোচনা হোৱাৰ সম্ভাৱনা আছে। ৰাজ্যিক শিক্ষা বিভাগে অহা 15 ডিচেম্বৰৰ পৰা সকলো শিক্ষা প্ৰতিষ্ঠানৰ ছাত্ৰাবাস আৰু ছাত্ৰীনিবাসসমূহ খোলাৰ বাবে বিশেষ মানসম্পন্ন কেতবোৰ পৰিচালনা বিধি জাৰি কৰিছে। দেশৰ অন্যান্য প্ৰান্তৰ লগতে অসমতো কৰোণাৰ ভয়াৱহ সংক্ৰমণৰ বাবে যোৱা 24 মাৰ্চৰ পৰা শিক্ষা প্ৰতিষ্ঠানসমূহৰ আৱাসবোৰ বন্ধ ৰখা হৈছিল। এই নতুন বিধি অনুসৰি ৰাজ্যৰ অভিযান্ত্ৰিক মহাবিদ্যালয়, স্নাতক মহাবিদ্যালয়, বিশ্ববিদ্যালয়, চৰকাৰী আৰু বেচৰকাৰী আৱাসিক বিদ্যালয়ৰ দশম আৰু দ্বাদশ শ্ৰেণীৰ লগতে কোচিং আৰু অন্যান্য প্ৰশিক্ষণ প্ৰতিষ্ঠানৰ চূড়ান্ত বৰ্ষৰ ছাত্ৰ ছাত্ৰীৰ বাবে আৱাসসমূহ খোলাৰ বাবে ব্যৱস্থা গ্ৰহণ কৰা হৈছে। সেই অনুসৰি কোভিড নাইণ্টিনৰ লক্ষণবিহীন ছাত্ৰ ছাত্ৰীয়েহে ইয়াত প্ৰৱেশ কৰিব পাৰিব। আৱাসসমূহ খোলাৰ আগতে অধীক্ষক, ৱাৰ্ডেন, তদাৰকী বিষয়াৰ লগতে অন্যান্য কৰ্মচাৰীসকলে কৰোণাৰ পৰীক্ষা কৰাব লাগিব। আৱাসত থাকিব বিচৰা ছাত্ৰ ছাত্ৰীয়ে এই সন্দৰ্ভত নিজ নিজ অভিভাৱকৰ পৰা লিখিত সন্মতি প্ৰদান পত্ৰ দাখিল কৰিব লাগিব। অৱশ্যে ছাত্ৰাৱাসত থকাৰ বিষয়টো সম্পূৰ্ণ অভিভাৱকৰ মতামতৰ ওপৰতহে নিৰ্ভৰ কৰিব বুলি এই নিৰ্দেশনাত কোৱা হৈছে। ছাত্ৰাৱাসসমূহত থকা বিচনাৰ সংখ্যা 50% হ্ৰাস কৰাৰ বাবেও নিৰ্দেশ দিয়া হৈছে। ছাত্ৰাৱাসসমূহত থাকিব বিচৰা প্ৰতিগৰাকী ছাত্ৰ ছাত্ৰীয়ে সম্পূৰ্ণ কোভিড প্ৰট'কল মানি চলিব লাগিব। ইয়াত থকা ছাত্ৰ ছাত্ৰীসকলৰ বাবে কোনো ধৰণৰ অনলাইন ক্লাছৰ ব্যৱস্থা নাথাকিব। ইয়াৰ উপৰিও সপ্তাহৰ যিকোনো এটা দিনত চিকিৎসকৰ দলে ছাত্ৰাৱাসসমূহ পৰিদৰ্শন কৰিব লাগিব। উত্তৰ পূব সীমান্ত ৰেলৱেৰ অধীনত চলাচল কৰি থকা মালবাহী ৰেলসমূহে মালবস্তু বোজাইৰ ক্ষেত্ৰত উন্নত ফলাফল প্ৰদৰ্শন কৰিছে। বিগত নৱেম্বৰ মাহত উত্তৰ পূব সীমান্ত ৰেলৱে মালবস্তু পৰিবহণৰ দিশত 8768 মিলিয়ন টন বয় বস্তু বোজাই কৰিবলৈ সক্ষম হৈছে, যিটো বিগত বৰ্ষৰ তুলনাত 2.8% অধিক।
যোৱা মাহত চিমেণ্টৰ বোজাই 9.25%, পেট্ৰলিয়াম পদাৰ্থ 68.5% আৰু পাত্ৰ বোজাই 16.7% বৃদ্ধি হৈছে। ভাৰতীয় ৰেলৱে মিছন পৰ্যায়ত কাম কৰাৰ ফলত যোৱা মাহৰ সময়ছোৱাত মালবস্তুৰ বোজাই আৰু ইয়াৰ পৰা হোৱা উপাৰ্জনে বিগত বৰ্ষৰ সেই একে সময়ৰ বোজাই আৰু উপাৰ্জনক অতিক্ৰম কৰিবলৈ সক্ষম হৈছে। উল্লেখযোগ্য যে উত্তৰ পূৰ্বাঞ্চল ৰেলৱে ৰেলযোগে মালবস্তুৰ সৰবৰাহ আৰু অধিক উন্নত কৰাৰ বাবে বিভিন্ন প্ৰয়াস আৰু পদক্ষেপ গ্ৰহণ কৰি আহিছে। সমগ্ৰ দেশৰ লগতে আজি ৰাজ্যৰ ভিন ভিন অঞ্চলত বিশ্ব ভূমি দিৱস পালন কৰা হয়। এই উপলক্ষে ধেমাজি জিলা কৃষি বিজ্ঞান কেন্দ্ৰৰ উদ্যোগত আজি ধেমাজি সদৰৰ গ্ৰাম্য অভিকৰণৰ প্ৰশিক্ষণ কেন্দ্ৰত ভূমি দিৱস উদযাপন কৰা হয়। ধেমাজি কৃষি বিজ্ঞান কেন্দ্ৰৰ মুৰববী তথা কৃষি বৈজ্ঞানিক ডক্টৰ গুঞ্জন গগৈয়ে আঁত ধৰা অনুষ্ঠানত সাংসদ প্ৰদান বৰুৱাৰ লগতে জিলা উপায়ুক্তকে ধৰি আন আন বিশিষ্ট ব্যক্তিসকল উপস্থিত থাকে। অনুষ্ঠানৰ লগত সংগতি ৰাখি আজি শতাধিক কৃষকৰ মাজত ভূমি পৰীক্ষা প্ৰমাণ পত্ৰ বিতৰণ কৰা হয়। নলবাৰী কৃষি বিজ্ঞান কেন্দ্ৰৰ উদ্যোগতো আজি দিনজোৰা কাৰ্যসূচীৰে ভূমি দিৱস উদযাপন কৰা হয়। এই অনুষ্ঠানত উদ্বোধন কৰি জিলা উপায়ুক্তগৰাকীয়ে ৰাসায়নিক সাৰৰ প্ৰয়োগ হ্ৰাস কৰি মাটিৰ স্বাস্থ্য ৰক্ষাৰ বাবে সকলোকে আহ্বান জনায়। অনুষ্ঠানত কৃষকসকলৰ মাজত 250খন ভূমি পৰীক্ষা পত্ৰ বিতৰণ কৰা হয়। কামৰূপ জিলাৰ ৰঙিয়াত আজি ভূমি দিৱস উপলক্ষে মহকুমাধিপতি স্বপ্ননীল পলে বালিসত্ৰ, বৰদল আৰু কণিহা গাঁও পঞ্চায়তৰ কৃষকসকলৰ সৈতে মত বিনিময় কৰে। দৰং জিলাত শান্তি শৃংখলা অটুট ৰখাৰ উদ্দেশ্যে আজি দৰং আৰু ওদালগুৰি জিলাৰ সীমামূৰীয়া, পানবাৰী জিলা আৰু আৰক্ষী প্ৰশাসনে যুটীয়াভাৱে এখন নিৰাপত্তামূলক সজাগতা সভা অনুষ্ঠিত কৰে। সভাত জিলা উপায়ুক্ত দিলীপ কুমাৰ বৰাকে ধৰি জ্যেষ্ঠ প্ৰশাসনিক আৰু আৰক্ষী বিষয়াসকল উপস্থিত থাকে। ভাষণ প্ৰসংগত উপায়ুক্তগৰাকীয়ে বিভেদকামী শক্তিয়ে যাতে জিলাখনৰ শান্তি সম্প্ৰীতি বিনষ্ট কৰাৰ বাবে জনসাধাৰণক প্ৰৰোচিত কৰিব নোৱাৰে তাৰ বাবে সকলোকে সজাগ হৈ থাকিবলৈ আহ্বান জনায়। আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ আঞ্চলিক বাতৰি বিভাগৰ আজি নিশা 8 বজাৰ দৃষ্টিপাত অনুষ্ঠানত বিটিচি নিৰ্বাচন সন্দৰ্ভত আলোচনা কৰা হ'ব। এই অনুষ্ঠানত সাংবাদিক সুশান্ত তালুকদাৰ আৰু বেদব্ৰত দেৱ মিশ্ৰ সমল ব্যক্তি হিচাপে উপস্থিত থাকিব। অনুষ্ঠানটোৰ আঁত ধৰিব মানস প্ৰতিম শৰ্মাই। মৰিগাঁও জিলা আৰক্ষীয়ে মৰিগাঁও নগৰত আজি অভিযান চলাই বৃহৎ পৰিমাণৰ নিচাজাতীয় সামগ্ৰী জব্দ কৰে। এটা গোপন সূত্ৰৰ পম খেদি চলোৱা অভিযানত প্ৰায় 24,00,000 টকা মূল্যৰ নিচাজাতীয় সামগ্ৰীখিনি আৰক্ষীয়ে জব্দ কৰিবলৈ সক্ষম হয় যদিও ড্ৰাগছ সৰবৰাহীকেইটা পলাই যায়। ইফালে নগাঁও আৰক্ষীয়ে আজি নিচাযুক্ত সামগ্ৰীসহ 8টা ড্ৰাগছ সৰবৰাহকাৰীক গ্ৰেপ্তাৰ কৰিছে। জিলাখনৰ দক্ষিণ হয়বৰ গাঁৱৰ RRB ৰোডত চলোৱা এই অভিযানত আৰক্ষীৰ দলটোৱে এটা ড্ৰাগছৰ ঘাটিও উচ্ছেদ কৰে। বিশিষ্ট কবি সাহিত্য একাডেমী বঁটাৰে সন্মানিত ব্ৰজেন্দ্ৰ কুমাৰ ব্ৰহ্মৰ প্ৰথম মৃত্যুবাৰ্ষিকী কোকৰাঝাৰ জিলাৰ বড়ো সাহিত্য সভাৰ কাৰ্যালয়ত আজি দিনজোৰা কাৰ্যসূচীৰে পালন কৰা হয়। বড়ো সাহিত্য সভা অনুষ্ঠিত কৰা এই কাৰ্যসূচীৰ পতাকা উত্তোলন কৰে সভাপতি তৰেণ ব্ৰহ্মই। অনুষ্ঠানৰ লগত সংগতি ৰাখি প্ৰয়াত কবিগৰাকীৰ স্মৃতিত বক্তৃতা অনুষ্ঠানৰ লগতে কবি সন্মিলনো অনুষ্ঠিত কৰা হয়। বিটিচি পৰিষদীয় নিৰ্বাচনৰ প্ৰথম পৰ্যায়ত বাক্সা আৰু ওদালগুৰি জিলাৰ 21টা সমষ্টিত অহা সোমবাৰে অনুষ্ঠিত হ'বলগীয়া ভোটগ্ৰহণৰ পৰিপ্ৰেক্ষিতত আজি সন্ধিয়া নিৰ্বাচনী প্ৰচাৰৰ সামৰণি। এই নিৰ্বাচনৰ বাবে অহা 7 আৰু 10 ডিচেম্বৰত ৰাজ্য চৰকাৰৰ স্থানীয় বন্ধ ঘোষণা। বিটিচি অঞ্চলৰ প্ৰতিটো জাতি জনগোষ্ঠীৰ উন্নয়নৰ বাবে প্ৰয়োজনীয় ব্যৱস্থা গ্ৰহণ কৰা হৈছে বুলি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ মন্তব্য। সমাগত স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচনৰ বাবে মৰিগাঁও আৰু নগাঁও জিলাৰ সমষ্টিকেইটাত ভোটগ্ৰহণৰ বাবে প্ৰশাসনৰ যাৱতীয় প্ৰস্তুতি অব্যাহত আৰু নতুন দিল্লীত কেন্দ্ৰীয় চৰকাৰ আৰু আন্দোলনকাৰী কৃষক সংস্থাসমূহৰ প্ৰতিনিধিৰ মাজত পঞ্চমলানি আলোচনা। বাতৰি শেষ কৰাৰ পূৰ্বে কওঁ, মাস্ক পৰিধান কৰক, হাত ধোৱক আৰু পৰস্পৰৰ মাজত কমেও 2 গজ দূৰত্ব বজাই ৰাখক। কোভিডক পৰাজিত কৰক। আমাৰ এতিয়াৰ বাতৰি ইমানতে অন্ত পৰিছে।